সো এতে আহি আমি এটা দাদাক লগ পালো দাদাই কিবা কই নেকি ইউটিউবৰ কি কম আৰু ভাল হৈছে এইবাৰ পূজা ধুনীয়া তোমালোকে আহি যা সকলোৱে মিলি এনজয় কৰা ভালদৰে ফূৰ্তি কৰা মোৰ ভিডিঅ' কেইটা কেনে লাগে ধুনীয়া আৰু কৰা আগবাঢ়া সাকচেছ হোৱা জীৱনত থ্যাংক ইউ তো জয়ন্ত দা আছে আমাৰ লগত তো জয়ন্ত দা হাই ব্ৰো ব্লগ আজি ভিডিঅ'টো আৰম্ভ সো গাইস আজি আমি আহি পালো সংকচি কলনী দুৰ্গা কালী মন্দিৰলৈ দুৰ্গা পূজাৰ ভিডিঅ' বনাবলৈ কেনেকুৱা হয় ভিডিঅ'টো চাই লওক আৰু আপোনালোকে যদি সংকচি কলনী দুৰ্গা কালী মন্দিৰত আহিব খুজি আছে বা আহিব মন গৈছে মোৰ ভিডিঅ'টো আহি চাব পাৰে বৰপেটাৰ মাজত বম ডাঙৰ দুৰ্গা কালী মন্দিৰটো সংকচি কলনী দুৰ্গা কালী মন্দিৰ হয় এইটো সো এইটোৱে হয় এই মন্দিৰটো চাওক কেনেকুৱা হয় সো গাইস আমি ফাইনালি মন্দিৰৰ ভিতৰ পিনে যাই আছো আৰু একদম ফাইনালি আমি মন্দিৰৰ ভিতৰ পিনে আহি পালো এইটো হল দুৰ্গা কালী মন্দিৰৰ একদম ভিতৰত আহি পালো এইটো বাহিৰ পিনে চাওক না পেণ্ডেলটো আৰু এইটো মন্দিৰ বম বনাইছে দিয়ক কি কম আৰু মজা মানে কি কম ক'ব লগা একোৱে নাই মন্দিৰটো কেনে লাগি আছে কি কম আৰু নিজে চাই লওক না কি মজা মন্দিৰ বনাইছে কি কম সো গাইস এইটোৱে আমাৰ মন্দিৰৰ পুৰোহিত হয় সো গাইস এইটো হল সংকচি কলনীৰ দুৰ্গা কালী মন্দিৰৰ ভিতৰ পিনে সো আপোনালোকে নিশ্চয় ভাবি আছে মন্দিৰ এটা মূৰ্তি কিয় মন্দিৰৰ ভিতৰত দুটা আৰু এইটো হল নতুন মূৰ্তিটো এইটো পূজা হৈছে আৰু এইটো হল পাৰ্মানেণ্ট মূৰ্তি এইটো মন্দিৰ উদ্বোধনৰ পৰাই এইটো বিসৰ্জন নহয় আৰু এইটো এইবাৰৰ সো গাইস মন্দিৰৰ ভিতৰত চাওক না কিমান ভিৰ হৈ আছে মই সাইডৰ পৰা ভিডিঅ' বনাই আছো চাওক না ভিৰ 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 কি চাওক না মন্দিৰৰ ভিতৰত নিজে চাওক আৰু আহিব যদি মন গৈছে আহি চাব পাৰে মন্দিৰ কোনটো মজা সো এই রাবণটোক বধ
বা জ্বলোৱা হ'ব এইটো ফাইনেলি জ্বলে দিলে মই অলপ দূৰত আছোঁ কিয়নো যি তাপ বহুত বেছি দেখো আলো আলো আকাশ দেখো আকাশ তারায় ভরা দেখো যাওয়ার পথের পাশে ছোটে হাওয়া পাগল পারা এত আনন্দ আয়োজন সবই বৃথা আমাৰ লগৰ ভাইকেইটা কিবা ক'ব নেকি মোৰ ভিডিঅ' কেনে লাগে ভাই ভাল লাগে বহুত ভাল লাগে কৌশিক কেকাৰে বহুত ভাল ভিডিঅ' বনায় ইয়াক ছাপোৰ্ট কৰিব আৰু ভিডিঅ'টো যে বনাই আছে এইটো ভাল লাগিলে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব থেংক ইউ ভাই বহুত বহুত ছাপোৰ্ট কৰিবা তোমালোকে হাই ফ্ৰেণ্ডছ অ'কে তো গাইজ আজি ভিডিঅ' ইমানেই